মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি ক শ্ৰেণীৰ ইংৰাজী কিতাপত থকা আই হিয়াৰ থাণ্ডাৰ পদ্যটি পঢ়িম। তোমালোকেও মোৰ লগত পঢ়িবা। ব'লা আৰম্ভ কৰোঁ। আই হিয়াৰ থাণ্ডাৰ, আই হিয়াৰ থাণ্ডাৰ, আই হিয়াৰ থাণ্ডাৰ, অ' ডোণ্ট ইউ, অ' ডোণ্ট ইউ, পিটাৰ পাটাৰ ৰেইন ড্ৰপছ, পিটাৰ পাটাৰ ৰেইন ড্ৰপছ, আই এম ৱেট থ্ৰু, আই এম ৱেট থ্ৰু। আকৌ পঢ়িম। আই হিয়াৰ থাণ্ডাৰ, আই হিয়াৰ থাণ্ডাৰ, অ' ডোণ্ট ইউ, অ' ডোণ্ট ইউ, পিটাৰ পাটাৰ ৰেইন ড্ৰপছ, পিটাৰ পাটাৰ ৰেইন ড্ৰপছ, আই এম ৱেট থ্ৰু, আই এম ৱেট থ্ৰু। ধন্যবাদ। যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বাই বাই।